মুকুসু দ্রুত সংবাদ কলিয়াবৰ মিছাৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথত ডকাইতি বাহন আগছি যাত্ৰীৰ ৰদেৰে প্ৰহাৰ দুৰ্বৃত্তৰ মহিলাৰ আ অলংকাৰ গাহিনীৰ অপচেষ্টা দুৰ্বৃত্তৰ দলৰ গুৱাহাটীৰ আত্মগাৰ খাই সৰু পথালৈ উভতিছিল নৱদম্পতিসহ পাঁচজনীয়া দলটো এখন বেলেনো বাহনৰ আহিছিল দুৰ্বৃত্তৰ দল কলিয়াবৰ মিছা পাৰ হোৱাৰ পিছতে বেলেনো বাহনখনে আগভেটি ধৰে ইনোভা বাহনখনক ইনোভা বাহনৰ আৰোহীয়ে চিঞৰ বাখৰ কৰাত ওলাই আহে স্থানীয় লোক তাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুৰ্বৃত্তৰ দলটোৱে নগৰ কঠিয়াতুলিৰ পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত পথৰ কাষত ৰখাই থোৱা ডাম্পৰত খুন্দা তীব্ৰবেগী বিলাসী বাহনৰ তিতাতে বিলাসী বাহনখনৰ নিহত হৈছে চালকজন ঘন কুঁৱলীৰ বাবে সংঘটিত হৈছে এই দুৰ্ঘটনাটি দুদিনীয়া সূচীৰে আজি সন্ধিয়া গুৱাহাটীত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিশা বিজেপিৰ কৰ কমিটিৰ বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী গাদুৰ বাবে সাজু ৰাজ্যিক বিজেপি কাইলৈ খানাপাৰাত প্ৰধানমন্ত্ৰী সম্বোধন কৰিব বিশাল জনসভা খানাপাৰাৰ পৰাই লোকসভা নিৰ্বাচনৰ ৰণতংগা বজাব প্ৰধানমন্ত্ৰীয়ে জনসভাত কেইবা হাজাৰ লোকৰ সমাগমৰ আশা কৰিছে বিজেপিয়ে অসম ভ্ৰমণকালত প্ৰধানমন্ত্ৰী আৰম্ভণি কৰিব মুঠ 11,599 কোটি টকাৰ প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্প আধাৰশিলা মুকলিকুপৰ বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ সংযোগী আৰু দলবাৰীৰ পৰা জামুগুৰি সংযোগী চাৰিলেনযুক্ত পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থাপন কৰিব মা কামাখ্যা দীপলোক পৰিযোজনা প্ৰকল্পৰ আধাৰশিলা এই প্ৰকল্প নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সংযোগী পথৰ বহলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই প্ৰকল্প অসমলা 2.0 আঁচনিৰ অধীনত 38খন দলং নিৰ্মাণৰ লগতে 44টা পথৰ উন্নীতকৰণৰ কামৰো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে ইয়াৰ বাবে ব্যয় ধাৰ্য কৰা হৈছে 3,444 কোটি টকা নেহেৰু ষ্টেডিয়ামক ফিফা মানৰ ফুটবল ষ্টেডিয়ামলৈ উন্নীতকৰণৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্ৰীয়ে 831 কোটি টকা ব্যয় সাপেক্ষে ৰূপায়ণ হ'ব এই প্ৰকল্প প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব চন্দ্ৰপুৰ ষ্টেডিয়াম আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ আন্তঃগাঁথনি উন্নয়ন প্ৰকল্প আধাৰশিলা চন্দ্ৰপুৰ ষ্টেডিয়ামৰ বাবে 300 কোটি টকা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ বাবে 2,350 কোটি টকা ধাৰ্য কৰা হৈছে প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰ আধাৰশিলা কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় 578 কোটি ব্যয় ধাৰ্য কৰাৰ লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ইউনিটি মল যোৰহাটৰ পকামোৰা ফুকন আলি পিঞ্জৰাবদ্ধ হৈছে নাহৰপুটুকী যোৱা 25 জানুৱাৰীটো একেই স্থানতে পিঞ্জৰাবদ্ধ হৈছিল নাহৰপুটুকীটো সমীপৰ চাহ বাগিচা নাহৰপুটুকী প্ৰত্যক্ষ কৰিছিল একাংশই বন বিভাগৰ তৎপৰতাত পিঞ্জৰাবদ্ধ হ'ল দ্বিতীয়টো নাহৰপুটুকী মৈয়াবাৰী গ্ৰাম্য চিকিৎসালয়ত আজব ঘটনা চিকিৎসালয়খনত পৰ্যাপ্ত পোহৰ নথকাৰ অভিযোগ মোবাইলৰ টৰ্চ লাইটৰ পোহৰত চলে ৰোগীৰ চিকিৎসা বিভাগীয় গাফিলতিৰ ফল ভুগিবলগীয়া হৈছে সাধাৰণ লোকে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড গাঁত পথ মেৰামতি নকৰাৰ বাবে ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ বিশ্বনাথ চাৰিআলিৰ কিবাই গোৰা গাঁৱত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতে জীয়াটো ভোগাইছে ৰাইজে গুণোৎসৱ সমাগত 5 ফেব্ৰুৱাৰীৰ পৰা দুদিনীয়াকৈ গোৱালপাৰা জিলাত অনুষ্ঠিত হ'ব গুণোৎসৱ ইতিমধ্যে গুণোৎসৱক লৈ বিদ্যালয়সমূহত ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে 1941 চনতে স্থাপিত এছিয়াৰ দ্বিতীয় বৃহত্তম ৰেচম পামত সম্প্ৰতি গুৰুতৰ সমস্যাই দেখা দিছে চৰকাৰ সংশ্লিষ্ট বিভাগৰ অৱহেলাৰ বাবে অস্তিত্ব সংকটত পৰিছে শিৱসাগৰ চৰকাৰী ৰেচম পাম বিশ্ব শান্তি আৰু ভাতৃত্ববোধৰ বাবে বিশেষ দোৱা সোমলাপুৰত বিশাল ৱাজ উ দোৱা মেহফিল সম্পন্ন শুকুৰবাৰে সোনাপুৰত ডিমৰীয়া আঞ্চলিক জমিয়ত উলেমাৰ উদ্যোগত কামৰূপ মহানগৰ জিলাৰ জমিয়ত উলেমা আৰু স্থানীয় ৰাইজৰ সহযোগত এই অনুষ্ঠান 25 লাখ ভক্তৰে 9 ফেব্ৰুৱাৰীৰ পৰা দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হ'ব ৰঙিয়াৰ হাতীখলা পথাৰ 700 বিঘা ভূমি সামৰি শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ সম্পূৰ্ণ প্ৰস্তুতি 308টা চৌকাৰে সাজু ৰাজধানীশাল থাকিব 110টা শিবিৰ একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভক্তই ছোৱাইন ফ্লু আক্ৰান্ত হৈছে ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অশোক গেহলট ছোৱাইন ফ্লুৰ লগতে কভিডৰ অৱস্থিতিও ধৰা পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে ইৰাক আৰু চিৰিয়াৰ ইৰাণী ঘাটিত আক্ৰমণ আমেৰিকাৰ ইৰাকে আমেৰিকাৰ এই আক্ৰমণক সাৰ্বভৌমত্বৰ উলংঘন বুলি সমালোচনা কৰিছে আমেৰিকাৰ কোনো লোকক হানি কৰিলে আমি ইয়াৰ প্ৰত্যুত্তৰ দিম বুলি উভতি ধৰিলে বাইডেনেও জামুগুৰি হাটৰ ভিন্ন প্ৰান্তৰ অব্যাহত আছে গৰু চোৰা সন্ত্ৰাস শুকুৰবাৰে টৌভঙাৰ নবিল গাঁৱৰ পৰা চুৰি কৰি নিয়ে 3টাকৈ জাৰ্চি গৰু গাঁওখনৰ আনন্দ পৰচাইৰ বিৰুদ্ধে উত্থাপন গৰু চুৰিৰ অভিযোগ শুকুৰবাৰৰ পৰা গুৱাহাটী মহাবিদ্যালয়ত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে গুৱাহাটী মহাবিদ্যালয়ত শীতোৎসৱ 2024 শীৰ্ষক বিশেষ অনুষ্ঠান ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন দিশ সামৰি আয়োজন কৰা হৈছে অনুষ্ঠানৰ মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীৰো অংশগ্ৰহণ মৰাণক খোৱাং ঐতিহাসিক ধুমফুকন মৈদামৰ কাষত অবৈধ খনন আৰু বেদখল বেদখলৰ ফলত বৰ্তমান 16 বিঘাৰ ঠাইত আছে মাত্ৰ প্ৰায় 3 বিঘা ভূমি মৈদামৰ ভূমি সংৰক্ষণৰ লক্ষ্যৰে মৰাণ ৰাজহ চক্ৰ বিষয়া স্থানীয় ৰাইজ আৰু টাইপাৰ মাজত ত্ৰিপাক্ষিক আলোচনা
গুৱাহাটীৰ দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত সংঘটিত ভূমিৰ বৃহৎ জালিয়াতিৰে জড়িত দুই এছ চি এছ বিষয়াক 7 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ। বৃহস্পতিবাৰে চি জি এম আদালতত হাজিৰ কৰাৰ পিছতে আদালতে দুই অভিযুক্ত বিষয়াক প্ৰেৰণ কৰে আৰক্ষী জিম্মালৈ। গুৱাহাটীৰ মৰণফালৰ পৰিণত হৈছে নিৰ্মীয়মান উৰণ সেতু। 1904 চনত নিৰ্মাণৰ উৰণ সেতুৰ তলত অঘটন, চলন্ত বাহনৰ ওপৰত পৰি নিৰ্মাণ কাৰ্যত ব্যৱহৃত সামগ্ৰী, কথন বেপাৰ উঠা চালক তথা যাত্ৰীৰ খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী আছিল বাহনখন। মোদীৰ আগমনক লৈ স্বাভাৱিকতে উৎফুল্লিত বিজেপিৰ নেতা কৰ্মীসহ মিত্ৰজোঁট। বিমানবন্দৰৰ পৰা কইনা ধৰালৈ যাত্ৰা পথৰ দুয়োকাষে থাকিব দলীয় কাৰ্যকৰ্তা শুভাকাংক্ষী। বৰঝা বিমানবন্দৰত থাকিব ৰঙীন কৃষ্টি সংস্কৃতিৰ সমাহাৰ। শুকুৰবাৰে নাৰেংগীস্থিত প্ৰাগজ্যোতিষপুৰ মণ্ডল বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত হৈছে এক দলীয় সভা। সভাত উপস্থিত থাকে স্থানীয় বিধায়ক অতুল বৰাৰ লগতে মণ্ডলৰ অন্তৰ্গত পঞ্চায়ত আৰু গুৱাহাটী পৌৰ নিগমৰ পাৰিষদ। প্ৰধানমন্ত্ৰীৰ সভাক লৈ আলোচনা চলে বৈঠকত। নগাঁৱত হেলিকপ্টাৰযোগে যায় মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু জয়ন্ত মালা বৰুৱা। নগাঁও ক্ৰীড়া সন্থাৰ সভাকক্ষত মণ্ডল সমিতিসমূহৰে বৈঠক। মন্ত্ৰীগৰাকীৰ বৈঠকত উপস্থিত থাকে মন্ত্ৰী সঞ্জয় কিষাণো। নগাঁও ক্ৰীড়া সন্থাৰ সভাকক্ষত মণ্ডল সমিতি বৈঠকত উপস্থিত হৈ প্ৰধানমন্ত্ৰীৰ সভা সন্দৰ্ভত আলোচনা কৰে তিনিও মন্ত্ৰীয়ে। 2 লাখ মানুহৰ সমাগম হ'ব প্ৰধানমন্ত্ৰীৰ সভাত। নিৰ্বাচনৰ সৈতে আজিৰ সভাৰ কোনো সম্পৰ্ক নাই বুলি মন্তব্য কৰিলে মন্ত্ৰী হাজৰিকাই। আমি 14খন আসন লাভৰ লক্ষ্যৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ম। গৌৰৱ প্ৰদ্যুত আমাৰ কোনো ফেক্টৰ নহয়, নগাঁৱত মন্তব্য মন্ত্ৰী জয়ন্ত মালা বৰুৱাৰ। প্ৰচণ্ড শীতৰ মাজতে ধুমুহা শিলাবৃষ্টিয়ে কোবাই গ'ল উজনি অসম। কেইবাখনো জিলাত প্ৰচণ্ড ধুমুহাৰ ফলত বিস্তৰ ক্ষয়ক্ষতি। উৰুৱাই নিলে ঘৰৰ টিনপাত, উভালি পৰিল প্ৰকাণ্ড গছ। অভিনেত্ৰী পুনম পাণ্ডেৰ মৃত্যুৰ নতুন মোৰ ড্ৰাগছৰ ওভাৰড'জৰ বাবেহে মৃত্যু হ'ল অভিনেত্ৰীগৰাকীৰ। বহুকেইটা প্ৰতিবেদনত পোৱা গৈছে খবৰ। অৱশ্যে কি ড্ৰাগছ সেৱনৰ ফলত মৃত্যু হ'ল সেয়া অজ্ঞাত। কিনিয়াৰ ৰাজধানী নাইজেৰিয়াত ভয়ংকৰ বিস্ফোৰণ। গেছ টেংকাৰৰ পাৰ্কিংস্থলীত ভয়ংকৰ বিস্ফোৰণ। গেছ পৰিবাহী টেংকাৰ বিস্ফোৰিত হৈ 3 জনৰ মৃত্যু। নিহতসকলৰ মাজত আছে এটি শিশু। গেছ পৰিবাহী টেংকাৰ বিস্ফোৰণত প্ৰায় আহত 3 শতাধিক। মহাৰাষ্ট্ৰৰ নাছিকত বিধ্বংসী অগ্নিকাণ্ডৰ চিন্নাৰত ভূমি ভস্মীভূত হ'ল ঔদ্যোগিক অঞ্চলৰ কাৰখানা। বিধ্বংসী জুই দেখি আতংকিত অঞ্চলবাসী। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ। হিমাচল প্ৰদেশৰ বিধ্বংসী অগ্নিকাণ্ডত জ্বলি ভস্মীভূত হ'ল এটি সুগন্ধি কাৰখানা। ভয়ংকৰ অগ্নিকাণ্ডত আহত 19 গৰাকী শ্ৰমিক। ঘটনাস্থলীত উপস্থিত এন ডি আৰ এফ, অগ্নিৰ্বাপক বাহিনীৰ দল। আহত শ্ৰমিকক 41 গৰাকীক উদ্ধাৰ কৰা হৈছে। এ চিৰ ছাত্ৰ বৰ্ণিল কলিতাৰ মৃত্যুক লৈ এতিয়াও ৰহস্য। পৰিয়ালৰ মতে হত্যাৰ বলি হৈছে বৰ্ণিল কলিতা। দুৰ্ঘটনাতে হত্যা কৰা হৈছিল বৰ্ণিলক, তাক লৈ ৰহস্য ঘন। বান্ধৱীৰ মতে ৰেলৰ খুন্দাত মৃত্যু হৈছিল বৰ্ণিলৰ। মৰণোত্তৰ পৰীক্ষাৰ তদন্ততহে ফাইল হ'ব ৰহস্য। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে মানৱ চলিহা। গুৱাহাটী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব মানৱ চলিহা। দিছপুৰ থানাৰ এক প্ৰবঞ্চনা গোচৰত আৰক্ষী জালত পৰিব মানৱ। এগৰাকী ব্যৱসায়ীৰ পৰা 8 লাখ লুটিছিল মানৱে। সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰৰ পিছতে তৎপৰতা বাঢ়িছে আৰক্ষী। মানৱ চলিহা সন্দৰ্ভত মানৱ বৰগোহাঁইৰ বক্তব্যৰে আন এটা ভিডিঅ' প্ৰেৰণ কৰিছে আলফা চাহিনে। মানৱ চলিহাই মিছা মাতিছে, মোক চিনি নাপাওঁ বুলি কৈ নিজকে বচাবলৈ চেষ্টা কৰিছে মানৱ চলিহাই। মানৱ চলিহা এছ বিৰ জনিল হেড বুলি মন্তব্য কৰিলে মানৱ বৰগোহাঁই। মানৱ চলিহাক প্ৰবঞ্চক অভিযোগ কৰিলে মানৱ বৰগোহাঁইৰ প্ৰিয়কীয়ে। নিউজ 18ৰ সাংবাদিকৰ আগত মন্তব্য কৰিলে মানৱ বৰগোহাঁইৰ প্ৰিয়কীয়ে। মানৱ বৰগোহাঁই কোনো ক্ষতি নকৰিবলৈও আহ্বান জনালে আলফা স্বাধীন। মানৱ বৰগোহাঁইৰ মুখত উচ্চাৰিত দেৰগাঁৱৰ মানৱ চলিহাৰ প্ৰবঞ্চনাৰ ন ন তথ্য পোহৰলৈ। আলু পিঁয়াজৰ ব্যৱসায় আৰু অৰ্গেনিক মাজুলীৰ নামত বহু অসমীয়া যুৱকৰ পৰা 2 লাখ টকা লুটাৰ অভিযোগ মানৱ চলিহাৰ বিৰুদ্ধে। ফোন ৰেকৰ্ডিংসহ ফালিল ঢেকিয়ালৰ এজন যুৱকৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীলৈ উভতাৰ সময়ৰ পৰাই ৰাজ্যিক বিজেপি আৰম্ভ কৰিব গাঁও চলো অভিযান। গাঁও চলো অভিযানৰ বাবে ৰাজ্যৰ 28,000 বুথ সক্ৰিয় কৰোৱাইছে বিজেপিয়ে। 4-7 ফেব্ৰুৱাৰীলৈ চলিব বিজেপিৰ এই অভিযান। মানগাছৰ খোপাত ইয়াত অনুষ্ঠিত হ'ব ইউ ডি এফৰ সভাত জুই লাগিলে। কংগ্ৰেছে ইউ ডি এফৰ সভাত জুই লগাই দিয়াৰ অভিযোগ আনিছে আজমলে। ইয়াৰ পিছতে কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠিল আজমল। ইউ ডি এফে কাৰো লগত মিত্ৰতা নকৰে, কেৱল আলাৰ লগত আছে বুলি আৰু থাকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বদৰুদ্দিন আজমলে। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সাপ আখ্যা আজমলৰ। সাপৰ পোৱালি সাপেই বুলি কৈ গৌৰৱ গগৈ কুটিব্ৰ আক্ৰমণ কৰিলে ইউ ডি এফৰ সভাপতিজন। প্ৰথমবাৰৰ বাবে ব্যতিক্ৰমী ৰূপত উন্মোচন কৰা হ'ল 5খন গ্ৰন্থ। নিমাতী ঘাটৰ পৰা অফলামুখ ঘাটলৈ চলা চলন্ত ৰূপ পেক্সত যাত্ৰীয়ে উন্মোচন কৰিলে গ্ৰন্থ। কুঞ্জলতা প্ৰকাশনৰ দ্বাৰা প্ৰকাশিত নম্ৰতা দেৱী আৰু লক্ষ্মীমা ফুকনৰ 5খন গ্ৰন্থ উন্মোচন কৰা হ'ল ৰূপেক্স জাহাজত। গহপুৰত আটক ড্ৰাগছ বেপাৰী ৰাজগড়। আৰক্ষীয়ে গোপন খুটৰাৰ ভিত্তিত গহপুৰৰ গুৰবস্তীৰ সিদ্ধাৰ্থ বৰা আৰু ছাদাম হুছেইন নামৰ যুৱক দুজনক 6টা কণ্টেইনাৰ সহাত কৰিছে। দীৰ্ঘদিনে উক্ত অঞ্চলত চলি আহিছিল ড্ৰাগছৰ ৰমামিয়া বেহা। প্ৰধানমন্ত্ৰী অসম ভ্ৰমণ সন্দৰ্ভত ৰিপুণ বৰা সংবাদমেল। প্ৰধানমন্ত্ৰী অসমলৈ আদৰণি জনালে ৰিপুণ বৰাই। লগতে প্ৰধানমন্ত্ৰীক সমালোচনা কৰি 8 সংবাদমেলত প্ৰধানমন্ত্ৰীলৈ বুলি উত্থাপন কৰিলে 8টাকৈ প্ৰশ্ন। ডিগবৈত ফুটিলে অইলৰ তেল পৰিবাহী পাইপ। ডিগবৈ বালিজান খ্ৰীষ্টান বস্তিত তেল পৰিবাহী পাইপ ফুটি অহৰহ নিৰ্গত হৈছে তেল।
বহু সময়লৈ তেল পৰিবাহী পাইপৰ ভাল্ব বন্ধ নকৰাত সংকাত ভোগে ৰাইজ। বিহালী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি। আৰক্ষী আৰু বিহালীৰ তেলেংগনীয়া ৰাইজৰ গাঁৱৰ একাংশ লোকৰ মাজত হতাশ প্ৰেমিকাক পলুৱাই নিয়া যুৱকক ঘেৰাও কৰিলে ৰাইজে। তেলেংগনীয়া গাঁৱৰ এগৰাকী যুৱতীক পলুৱাই নিছিল বিহালীৰ জিনজিনিয়া এজন যুৱকে। শিশু মেডিকেল কলেজ হস্পিটেলত টাটা কোম্পানীয়ে নিৰ্মাণ কৰি আছে কেঞ্চাৰ হস্পিটেল। প্ৰায় 90% কাম সমাপ্ত হৈছে হস্পিটেলখনৰ। আজি নৱনিৰ্মিত কেঞ্চাৰ হস্পিটেল পৰিদৰ্শন কৰিলে সোণাইৰ বিধায়ক কৰিমুদ্দিন। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিয়ে চলাই আহিছে দেৱাল অংকন কাৰ্যসূচী। ভিন্ন স্থানৰ দেৱালত অংকন কৰি আহিছে দলীয় চিহ্ন পদুম ফুলৰ ছবি। সেই কাৰ্যসূচীৰ অংশ হিচাপে চকীডিঙি চাৰিআলি দেৱালত পদুম ফুলত ৰং সানিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৱাল পেইণ্টিঙৰ কাৰ্যসূচী আমি কিছুদিনৰ পৰা হাতত লৈছিলোঁ। ফিৰছে একবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ, এইটো আমাৰ থিম হয়। ডিব্ৰুগড়তো ৱাল ৰাইটিঙত অংশগ্ৰহণ কৰিম। কেৱল মুখ্যমন্ত্ৰীয়ে নহয়, বিধায়ক তথা অন্যান্য বিজেপি নেতায়ো ডিব্ৰুগড়ৰ ভিন্ন স্থানৰ দেৱালত ৰং সানিলে পদুম ফুলৰ ছবিত। দেৱাল অংকনৰ লগতে ডিব্ৰুগড় চহৰৰ জীৱন ফুকন নগৰৰ নিৰ্মীয়মান দলৰ কাৰ্যালয়টোৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড়ত ভাৰতীয় জনতা পাৰ্টীৰ এটা আমি কাৰ্যালয় নিৰ্মাণ কৰি আছোঁ, সেই কাৰ্যালয় নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লৈ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰীৰ হাতত ৰং তুলিকা। হাতত ৰং তুলিকা লৈ পদুম ফুল অংকন কৰিলে মুখ্যমন্ত্ৰীয়ে। ডিব্ৰুগড়ৰ চকীডিঙি চাৰিআলিৰ দেৱালত বিজেপিৰ দলীয় চিহ্ন পদুম ফুলৰ ছবিত ৰং সানিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিয়ে চলাই আহিছে দেৱাল অংকন কাৰ্যসূচী। ভিন্ন স্থানৰ দেৱালত অংকন কৰি আহিছে দলীয় চিহ্ন পদুম ফুলৰ ছবি। সেই কাৰ্যসূচীৰ অংশ হিচাপে চকীডিঙি চাৰিআলি দেৱালত পদুম ফুলত ৰং সানিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৱাল পেইণ্টিঙৰ কাৰ্যসূচী আমি কিছুদিনৰ পৰা হাতত লৈছিলোঁ। ফিৰছে একবাৰ মোদী চৰকাৰ, আকৌ এবাৰ মোদী চৰকাৰ, এইটো আমাৰ থিম হয়। ডিব্ৰুগড়তো ৱাল ৰাইটিঙত অংশগ্ৰহণ কৰিম। কেৱল মুখ্যমন্ত্ৰীয়ে নহয়, বিধায়ক তথা অন্যান্য বিজেপি নেতায়ো ডিব্ৰুগড়ৰ ভিন্ন স্থানৰ দেৱালত ৰং সানিলে পদুম ফুলৰ ছবিত। দেৱাল অংকনৰ লগতে ডিব্ৰুগড় চহৰৰ জীৱন ফুকন নগৰৰ নিৰ্মীয়মান দলৰ কাৰ্যালয়টোৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড়ত ভাৰতীয় জনতা পাৰ্টীৰ এটা আমি কাৰ্যালয় নিৰ্মাণ কৰি আছোঁ, সেই কাৰ্যালয় নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লৈ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। চেন নোম দেব আকৌ মালা আহিছে তুমি আকৌ মালা আহিছে তুমি আমাৰ দ্ৰুত সংবাদৰ পৰৱৰ্তী অংশলৈ। মাধ্যম বিতৰ্ক আৰু কাক লৈ পুনৰ নিজৰ স্থিতি স্পষ্ট কৰিলে অসম সাহিত্য সভাই। কা আৰু মাধ্যমক লৈ কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতা কৰিলে অসম সাহিত্য সভাই। কাৰো বিৰোধিতা সাহিত্য সভাৰ। হাফলং চহৰৰ মাজমজিয়াত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত জাহ গৈছে এটা মোবাইল শ্ব'ৰুম। হাফলং জগন্নাথ বাৰীৰ বিপৰীত দিশত আছিল শ্ব'ৰুমটো। ইউনিক চলুচন নামৰ মোবাইল শ্ব'ৰুমৰ কোটি টকাৰ মোবাইল তথা আইফোন জ্বলি চাৰ খাৰ হৈ যায়। মহানগৰী ফৰেষ্ট গেট স্থিত ইণ্ডিয়া কাৰ্বন চৌহদ
অনুষ্ঠিত করা হয় পরিবেশ সজাগতা অনুষ্ঠান। অসম প্রদূষণ নিয়ন্ত্রণ পরিষদ উদ্যোগত দিনজোড়াকৈ অনুষ্ঠিত করা হয় পরিবেশ সজাগতা অনুষ্ঠান। অনুষ্ঠানের কেবাখনো শিক্ষানুষ্ঠানের শিক্ষার্থী অংশগ্রহণ করে। শুক্রবার মহানগরীর হাতীপিলাস্থিত শরাইঘাট ফটো টাইপস প্রাইভেট লিমিটেডত উপস্থিত হয় মিজোরামের মুদ্রণ আর স্থির মন্ত্রী এফ ডফিনিয়া। শরাইঘাট ফটো টাইপস লিমিটেডত মুদ্রণ হয়ে থাকা মিজোরাম সরকার পাঠ্যপুথির মুদ্রণের অগ্রগতির বুঝ লোবলৈ উপস্থিত হল মন্ত্রীজন। দুধনৈর বাখরা খুঁটিত রহস্যজনক অবস্থার মহিলার মৃতদেহ উদ্ধার। ভাড়াঘরের বিছনাত শুই থকা অবস্থায় উদ্ধার হল গেলমু শেরপা নামের মহিলাগীর মৃতদেহ। মৃতদেহটোর কেইবাটাও অংশত আঘাতের চিহ্ন স্পষ্ট। রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় ক্রীড়াত উজলিল নগাঁওর ব্রহ্মপুরের দুই তরুণ তরুণী। রাজস্থানত রাষ্ট্রীয় পর্যায়ের সমর কলা প্রতিযোগিতাত পদক আজুরিলে কৌশিকা ভূমিজেয়ী। ইফালে দিল্লীত কারাটের আন্তঃরাষ্ট্রীয় প্রতিযোগিতাত স্বর্ণ পদক লাভ করলে ঋতুস্মিন গৌতমে। গোলাঘাটের শালভরা বাইপাসর রংটুইত রহস্যজনক অবস্থায় উদ্ধার করা হয়েছে একটা অচিনাক্ত মৃতদেহ। পথর কাষতে পড়ে থাকা অবস্থায় উদ্ধার করা হল এজন পুরুষের মৃতদেহ। লোকজনক হত্যা করে পেলায় থ যার সন্দেহ করলে রাইজে। 1941 চনতে স্থাপিত এশিয়ার দ্বিতীয় বৃহৎ রেশম পামত গুরুতর সমস্যায় দেখা দিছে। সরকারের সংশ্লিষ্ট বিভাগের অবহেলার অস্তিত্বর সংকটত পড়েছে গৌরীসাগর সরকারী রেশম পাম। সমস্যায় পড়েছে মুগা পালক সকলো। বাক্সার বাথৌগুড়ি বাথৌ পূজার সোণালী জয়ন্তী উৎসব বড়োসকলের ঐতিহাসিক পটভূমি সম্বলিত প্রদর্শনীয় সৃষ্টি করেছে দৃষ্টি আকর্ষণ করেছে বাথৌ পূজা থলীত। আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়েছে জনগোষ্ঠীটির ঐতিহাসিক কীর্তিচিহ্নসমূহ। শোণিতপুর জেলার ঢেকিয়াজুলির আরক্ষীর অভিযানত জব্দ করা হয়েছে 10 কেজি নিষিদ্ধ গাঞ্জা। গাঞ্জাসহ আটক নন্দলাল মণ্ডল নামের এজন সরবরাহকারী। ওরাং তেজপুর অভিমুখী এখন আল্ট্রাবাসের জব্দ করা হয়েছে গাঁজাখানি। জাগির রোডত পথত রখাই থাকা গধুর যান বাহনের সমস্যার সম্মুখীন হয়ে আছে বিদ্যালয়ের ছাত্র ছাত্রী। পথত রখাই থাকা যান বাহনের প্রতিদিনে তীব্র যানজটের সৃষ্টি হওয়ার সময়সতেই বিদ্যালয়ের উপস্থিত হব নয় ছাত্র ছাত্রী সকল। প্রশাসনক বিহিত ব্যবস্থা গ্রহণের দাবি অভিভাবকর। জামগুড়িহাটর সরু ভগিয়ার পাঁচগাঁও যুব সংঘয় আয়োজন করা দিবা নৈশ ক্রিকেট প্রতিযোগিতার ব্যাটসম্যানের রূপত বিধায়ক পদ্মহাজরিকা। প্রতিযোগিতাখন উদ্বোধন করে বিধায়ক পদ্মহাজরিকায় খেল উপভোগী আপ্লুত হয়ে পড়ে দর্শক। মহানগরীর সোনাইঘুলিস্থিত নারায়ণ স্কুলে আয়োজন করেছে মডেল ইউনাইটেড নেশন কৃষক একীভূত অনুষ্ঠান। অনুষ্ঠানের বিদ্যালয়ের ছাত্র ছাত্রীসকল সাতখন রাষ্ট্রত বিভক্ত করে অন্য দেশের শিক্ষারে তুলনা করা হয়। ছাত্র ছাত্রীর বৌদ্ধিক শিক্ষা গ্রহণ করা হয়েছে এই পদক্ষেপ। কাজিরঙ্গার মুখ্যমন্ত্রীর হেলিকপ্টার মাদ্রাসার ছাত্র মাদ্রাসার ছাত্রের সঙ্গে মত বিনিময় করলে মুখ্যমন্ত্রী। কুঠুরি মাদ্রাসার একাংশ ছাত্রের মুখ্যমন্ত্রীর বুঝ ললে মাদ্রাসার শৈক্ষিক ব্যবস্থার বিষয়ে। এম জি এনরেগার ধন মুকলির দাবিত কলকাতার মুখ্যমন্ত্রী মমতা ব্যানার্জির ধর্ণা কার্যসূচী। এম জি এনরেগার ধন মুকলি করে দিয়ার দাবিরে 48 ঘণ্টা ধর্ণার আহ্বান মমতা ব্যানার্জির। পশ্চিমবঙ্গত এম জি এনরেগার ধন কেন্দ্রই মুকলি করে নিদিয়া দিয়াকে লৈ আরম্ভ হয়েছে বিতর্ক। বিত্তমন্ত্রী নির্মলা সীতারমণের বাজেটক লৈ প্রতিক্রিয়া বাওপন্থী নেতা সন্তোষ গুহর। এই বাজেটখনক লৈ অসম তথা উত্তর পূবে বিশেষ আশা করবলগীয়া একো নাই, এয়া মাথো নির্বাচনমুখী বাজেট বলে মন্তব্য নেতাজন। মৰাণৰ খোৱাং মাধৱকুলিত পথ দুর্ঘটনা। ডিব্ৰুগড় অভিমুখী মাৰুতি ভেনক পিছলৰ পৰা খুন্দিয়াই দাম কৰে। দুর্ঘটনাত আহত হৈছে ভানখনত থকা তিনিজন লোক। সংকটজনক অৱস্থাত আহত কেইবাজনকো প্ৰেৰণ কৰা হৈছে মৰাণ তিলৈ সামূহিক স্বাস্থ্য কেন্দ্ৰলৈ। হাজু ৰামদিয়া ৰাজ্যিক চিকিৎসালয়ত প্ৰতি শুক্ৰবাৰে নাথাকে চিকিৎসক। শুক্ৰবাৰে চিকিৎসালয়খনত চিকিৎসকৰ পৰিৱৰ্তে ফাৰ্মাচিষ্টেহে চাই ৰোগীক। কেৱল চিকিৎসা প্ৰদান কৰাই নহয় শুক্ৰবাৰে ৰোগীৰ দৰৱো নিৰ্ধাৰণ কৰে ফাৰ্মাচিষ্টগৰাকীয়ে। উচ্চতম ন্যায়ালয়ত মুখ থেকেচা খালে হেমন্ত সোরেনে। উচ্চতম ন্যায়ালয়ে নললে হেমন্ত সোরেনের আবেদনের শুনানি। হেমন্ত সোরেনের উচ্চ ন্যায়ালয়ের আবেদনের পরামর্শ উচ্চতম ন্যায়ালয়ের। ঝাড়খণ্ডের মুখ্যমন্ত্রীরূপে শপথ চাম্পাই সোরেনের। ঝাড়খণ্ডের 12 সংখ্যক মুখ্যমন্ত্রী হল চাম্পাই সোরেন। চাম্পাই সোরেনে সাক্ষাৎ করে রাজ্যপাল সিপি রাধাকৃষ্ণনক। রাধাকৃষ্ণনে শপথ গ্রহণ করবলে আমন্ত্রণ জানায় সোরেনক। 10 দিনের ভিতর সংখ্যাগরিষ্ঠতার প্রমাণ দিব লাগবে চাম্পাই সোরেন। ঝাড়খণ্ডত আহিছে রাজনৈতিক অস্থিরতা। উপ মুখ্যমন্ত্রী পদকও এবার চলিছে চর্চা। ঝাড়খণ্ডের উপ মুখ্যমন্ত্রী হওয়ার সম্ভাবনা বসন্ত সোরেনের। শিবু সোরেনে বসন্ত সোরেনক বিচারিছে উপ মুখ্যমন্ত্রী রূপে। দিল্লীত আম আদমি পার্টির প্রতিবাদ। বিজেপির মুখ্য কার্যালয় সম্মুখত প্রতিবাদী কার্যসূচী আপর। চণ্ডীগড়ের মেয়র নির্বাচনের রিগিংয়ের অভিযোগক লৈ প্রতিবাদ আম আদমি পার্টির। দিল্লীর আপর কার্যালয় বাহিরত কটকটিয়া নিরাপত্তা। আম আদমি পার্টির প্রতিবাদক লৈ উত্তাল দিল্লী। সিংঘু সীমান্ত দিল্লী আরক্ষীর বৃহৎ দলের নিরাপত্তা বেচনি। আপর 30 জনের অধিক প্রতিবাদকারী তাতক। বিজেপির মুখ্য কার্যালয় সমীপতো কঠোর নিরাপত্তা। আপর প্রতিবাদলৈ লক্ষ্য রাখি সমগ্র দিল্লীতে কঠোর নিরাপত্তা। দিল্লী আরক্ষীর কেবা সহস্র আরক্ষী নিরাপত্তারক্ষী মোতায়েন করা হয়েছে দিল্লীত। দিল্লী আর পাঞ্জাবের আহিব আম আদমি পার্টির প্রতিবাদকারী। দিল্লীর বহু প্রবেশ পথত বেরিকেড স্থাপন করে দুর্গ সদৃশ পরিবেশের সৃষ্টি করব। ইফালে আপর প্রতিবাদক বুমেরাং করবলে দিল্লীর প্রতিবাদী কার্যসূচী গ্রহণ করেও বিজেপিয়ে আপর বিরুদ্ধে প্রতিবাদ। দিল্লী বিজেপির
ইডিৰ সমান পুনৰ উপেক্ষা অৰবিন্দ কেজৰিৱালৰ পঞ্চমৰ বাবে ইডিৰ সমান উপেক্ষা অৰবিন্দ কেজৰিৱালৰ শুক্ৰবাৰে দিল্লীৰ ইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে খুৰা নীতিৰ কেলেংকাৰীক লৈ সমন দিছিল ইডিয়ে শুক্ৰবাৰে জ্ঞানবাবী সম্পন্ন হয় জুমাৰ নামাজ আদালতৰ নিৰ্দেশৰ পিছত জ্ঞানবাবীৰ প্ৰথমটো জুমাৰ নামাজ হয় আদালতৰ ৰায়ৰ পিছতে বৃহস্পতিবাৰে ব্যাসকা দেখানাত হিন্দু পক্ষৰ পুৰোহিতে কৰিছিল পূজা অৰ্চনা ওদালগুৰি চাৰিনং ৰাজগড়ৰ হৰেশ্বৰ ডেকাৰ ঘৰলৈ ডিচেম্বৰ মাহৰ পৰা প্ৰতিদিনে শ শ মানুহৰ আগমন ঘটিছে এজোপা নিয়ৰ মালতি ফুলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সমাগম ঘটে শ শ লোকৰ হৰেশ্বৰ ডেকাই অতি সযতনে এজোপা নিয়ৰ মালতি ফুল বিগত আঠ বছৰে আঠফুলকৈ সংৰক্ষণ কৰি ৰাখিছে শিৱসাগৰ ডিমৰ চৰগুৱা আৰু পালেঙি অঞ্চলত ধুমুহাৰ তাণ্ডৱ ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ ধুমুহাৰ ফলত ঘৰৰ টিনপাত উৰুৱাই নিয়াৰ লগতে ঘৰৰ ওপৰত গছ ভাগি পৰাত ক্ষতিগ্ৰস্ত হয় পৰিয়ালকেইটা বৰপেটাত ঈশ্বৰ ভক্ত চোৰ চুৰিৰ পূৰ্বে ঈশ্বৰক প্ৰণাম জনাই চলালে চাফাই অভিযান দোকানৰ পিছফালৰ বেৰ কাটি ভিতৰত সোমাই চোৰে লুটিলে নগদ ধন সমগ্ৰ ঘটনা বন্দী হ'ল চিচি কেমেৰা সমগ্ৰ নিৰ্বাচন উজনিৰ বিৰোধীৰ মূল ইছ্যু হ'ব পাৰে ৰাষ্ট্ৰীয় ঘাইপথ 2014 চনতে আধাৰশিলা স্থাপন কৰা পথৰ ন বছৰৰ সম্পূৰ্ণ নহ'ল কাম পথৰ দুৰ্বছ অৱস্থাই হলঠেকত পেলাইছে শাসকীয় দলক গুৱাহাটী প্ৰেছ ক্লাবত অভিশ্ৰুতি বেজবৰুৱাৰ দীঘলতি দীঘল পাঠ শীৰ্ষক বিশ্ব শ্ৰেণীয় গীত মুকলি অনুষ্ঠানত উপস্থিত থাকে জ্যেষ্ঠ অভিনেত্ৰী চেতনা দাস সংগীত পৰিচালক দিগন্ত ভাগৱতীৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি গোৱালপাৰাৰ কৃষ্ণাই আঞ্চলিক বন বিজ্ঞানৰ অন্তৰ্গত পুথিমাৰী এলেকাত দুখন চালানবিহীন ডাম্পাৰ জব্দ নিয়মীয়া তালাচী চলাই থকাৰ সময়ছোৱাতে পুথিমাৰী এলেকাৰ পৰা জব্দ কৰা হৈছে বালিভৰ্তি ডাম্পাৰ দুখন কি হৈছে যোৰহাটৰ চক্ৰ বিষয়াৰ কাৰ্যালয় আৰু ৰাজহ শাখাত অনিয়ম আৰু হাৰাশাস্তিৰ বিৰুদ্ধে যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত যোৰহাট উকিল সন্থাই প্ৰতিবাদ সাব্যস্ত কৰে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদী কাৰ্যসূচী সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত উদাল প্ৰতিবাদ কৰ্মী সহায়িকাৰ চৰকাৰে যেতিয়ালৈকে দাবী মানি নলয় তেতিয়ালৈকে এই প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ শুকুৰবাৰ পালন কৰা হৈছিল 54 সংখ্যক ডিমা হাছাও দিৱস ডিমা হাছাও দিৱস উপলক্ষে জিলা প্ৰশাসনে একাধিক কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হ'ল অভয়াপুৰীৰ বেহুলা পাৰাত আৰক্ষীৰ অভিযানত জব্দ চুলি চিগাৰেট কেইদিনমান পূৰ্বে গুৱাহাটীৰ পৰা নাগালেণ্ডলৈ নিয়াৰ সময়ত ৰবকাত ঘৰলৈকে হৈছিল ট্ৰাক ভৰ্তি চিগাৰেটৰ কাৰ্টন ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাহাৰুল ইছলাম নামৰ এজনক নগাঁৱতো ৰুষ্ট প্ৰকৃতিত থিয়েটাৰ চলি থাকোঁতেই আহিল ধুমুহা আবাহন থিয়েটাৰত দৰ্শকৰ হাহাকাৰ নাট্য দৰ্শনীৰ মাজতে ধুমুহা শিলাবৃষ্টি চকী দাঙি নিৰাপদ স্থানলৈ ঢাপলি দৰ্শকৰ ধুমুহা শিলাবৃষ্টিৰ ফলত কিছু সময়ৰ বাবে বন্ধ হৈ পৰে নাটক বোকাখাট আৰক্ষীৰ জালত গড় চিকাৰী সুখদেউ কুটুম নামৰ চোৰাং চিকাৰীটোক গ্ৰেপ্তাৰ যোগু পেগুৰ সহযোগী সুখদেউ কুটুম যোগু পেগুক AK-47 যোগান ধৰিছিল কুটুমে গোকামুখৰ পৰা গ্ৰেপ্তাৰ সুখদেউ কুটুম কাজিৰঙাৰ আগৰাতলিত গড় হত্যাত জড়িত চোৰাং চিকাৰীটো চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে প্ৰাক্তন আনলা সদস্যসকলে শান্তি চুক্তিৰ পিছতো সংস্থাপনৰ ক্ষেত্ৰত বঞ্চিত প্ৰাক্তন আনলা সদস্যসকলৰ সমস্যা সমাধানৰ দাবী জনালে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰক আজি অসম সাহিত্য সভাৰ 11 বিশেষ বাৰ্ষিক বাৰপূজীয়া অধিৱেশনৰ চতুৰ্থ দিন অধিৱেশনক কেন্দ্ৰ কৰি উখল মাখল হৈ পৰিছে বাৰপূজীয়া পাঁচো ৰজা সমানৰ ক্ষেত্ৰ বিদ্যাজনৰ অইলৰ বিষয়া আৱাসিক মহলত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে এগৰাকী বিষয়াৰ মৃতদেহ মৃতদেহটো অইল ইণ্ডিয়া লিমিটেডৰ উৎপাদন বিভাগৰ বিষয়া আকাশ দীপ শৰ্মাৰ বুলি চিনাক্ত হৈছে ডিঙিত চিপ্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে বিষয়াগৰাকীৰ মৃতদেহ জামুগুৰি হাতত এজাক ভাটৌৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে অঞ্চলটোৰ গড়বিল হৈ ৰঙা চকুৱা সংযোগী পথৰ কাষৰ এখন পথৰ বিয়লিৰ ভাগত প্ৰায় বিচৰণ কৰে এজাক ভাটৌ চৰাই ৰঙিয়াত চৰকাৰী আঁচনিৰ ফুপলা চোৰ বিশেষভাৱে সক্ষম লোক বঞ্চিত হৈছে অৰুণোদয় আঁচনিৰ পৰা আবেদন কৰাও কৰিও অৰুণোদয় আঁচনিৰ কোনো সুবিধা নাপালে ৰঙিয়াৰ 8 নং ৱাৰ্ডৰ বিশেষভাৱে সক্ষম খালেক খানে গোৱালপাৰ লক্ষীপুৰৰ ধামৰ খেতিপথাৰত কৃষকৰ ব্যস্ততা বাৰিষা বানত ডুব গৈ থকা বৃহৎ খেতিপথাৰত খেতি কৰিব নোৱাৰে কৃষকে ভাতমুঠি যোগাৰৰ বাবে কৃষকসকলে বছৰ বছৰ ধৰি কৰি আহিছে শীতকালীন খেতি অভয়াপুৰীত বন বিভাগৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ চোৰাং কাঠ নিশা বনকৰ্মীয়ে অভিযান চলাই অভয়াপুৰীৰ কোচবাৰীৰ প্ৰথম খণ্ডত জব্দ কৰিছে চোৰাং কাঠখিনিৰ বজাৰ মূল্য প্ৰায় 5 লক্ষাধিক মাজুলীৰ জলজীৱন মিছন আঁচনিৰ ব্যাপক দুৰ্নীতিয়ে জাকৰ চুক চাপৰিত নিৰ্মাণ কাৰ্য শেষ হোৱাৰ কেইদিনমান পিছতেই ভাঙিল পানী যোগান আঁচনিৰ গৃহ ধন আত্মসাত কৰি ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ পুনৰ মহানগৰী সক্ৰিয় হৈছে এটিএম প্ৰবঞ্চক চক্ৰ মহানগৰীৰ হেঙেৰাবাৰীত বৃদ্ধ লোকক টাৰ্গেট প্ৰবঞ্চক চক্ৰৰ এটিএম সলনি কৰি এজন বৃদ্ধ লোকৰ পৰা প্ৰবঞ্চকে লুটি দিয়া ধন ভোজাৰ সক্ৰিয় আন্তঃৰাষ্ট্ৰীয় নাৰীৰ সৰবৰাহকাৰী চক্ৰ চক্ৰটো টাৰ্গেট সংখ্যালঘু এলেকাৰ দুখীয়া যুৱতী মহিলা এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ পিছতেই পোহৰত আহিছে সমগ্ৰ ঘটনা মৃত আকাশ আলীৰ প্ৰলোভনত কাটাৰলৈ গৈছিল যুৱতী আৰবীয় মালিকৰ অকথ্য নিৰ্যাতনৰ বলি হ'ল যুৱতীগৰাকী যুৱতীগৰাকী ঘূৰাই অনাৰ নামত পৰিয়ালৰ পৰা আকাশে সৰকাৰী লক্ষাধিক টকা ভুক্তভোগীৰ পিতৃৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে আকাশ আৰু ইয়াৰ লগতে দ্ৰুত সংবাদ সামৰিছোঁ নমস্কাৰ